যথেষ্ট সঁহাৰি পাইছোঁ নিৰ্বাচনী প্ৰচাৰত সেই কথাটো অতি স্পষ্ট হৈ পৰিছে আৰু তাতে আজি ভাল লাগিছে যে প্ৰতিকূল বতৰ স্বত্তেও ৰাইজ ভোটদান কৰিবলৈ ওলাই আহিছে আটাইকেইটা সমষ্টিতে ওলাইছে এইটো শুভলক্ষণ গণতন্ত্ৰৰ বাবে এটা যথেষ্ট আশাৰ বতৰা আৰু আপোনালোকে জানেই যে দেশৰ অন্য ৰাজ্যৰ তুলনাত আমাৰ ৰাজ্যখনত ভোটদানৰ পার্সেন্টেজটো বেছি নৰ্মেলি হয় এইবাৰো হৈছে আৰু আমাৰ য'ত দুগৰাকী প্ৰাৰ্থী আছে আমি পুৱাৰে পৰা খবৰ লৈ আছোঁ আটাইকেইটাতে খবৰ লৈছোঁ কিন্তু আটাইতকৈ ডাঙৰ কথা হৈছে ধুবুৰীত আমি যিমান আশা কৰিছিলোঁ পুৱাৰে পৰা যিবিলাক খবৰ পাইছোঁ যথেষ্ট উৎসাহজনক কাৰণ তাত তিনিকোণীয়া প্ৰতিদ্বন্দ্বিতা হৈছে আপোনালোকে জানেই আগৰ পৰা এই কথাটো আমি কৈও আহিছোঁ তেনেকুৱা এখন পিকচাৰ দেখা যায় আৰু বৰ্তমান ধুবুৰী সংসদীয় সমষ্টিটোৰ আকাৰ যথেষ্ট ডাঙৰ হ'ল ডেমোগ্ৰাফি সলনি হৈছে তো আমি গভীৰ আশাবাদী কাৰণ আমি দেখিছোঁ যে বদৰুদ্দিন আজমল ডাঙৰীয়াক সমষ্টিটোৰ ৰাইজে এইবাৰ বিদায় দিবলৈ সাজু হৈ উঠিছে কাৰণ জৰা ফুকাৰ ৰাজনীতিয়ে তেওঁলোকক আমুৱাইছে কোনো ডেভেলপমেণ্টৰ কাম কাজ নাই তেওঁলোকে দাবী কৰে আমাৰ চৰকাৰৰ দিনত যিবিলাক কাম কাজ হৈছে সেইবিলাক তেওঁ কৰা বুলি ইয়াত যোন সম্ভৱ কাৰণ তেওঁক নিৰ্বাচনৰ সময়ত প্ৰতিশ্ৰুতি দিয়ে নিৰ্বাচনৰ সময়ত আহে আৰু বাকী সময়ছোৱাত জনসাধাৰণৰ কাৰো লগত সম্পৰ্ক নাৰাখে জনসংযোগ বিচ্ছিন্ন প্ৰায় আৰু সেইকাৰণেই শেহতীয়াকৈ দেখা গৈছে যে তেওঁ অদ্ভুত কেতবোৰ আচৰণ কৰিছে ৰাজহুৱা মঞ্চত আচৰণ কৰিছে আৰু এইটোৱে প্ৰমাণ কৰে যে বিনাশকালে বিপৰীত বুদ্ধি বুলি এটা কথা আছে আৰু এইবিলাক হতাশাগ্ৰস্ততাৰ তেওঁৰ কাম কাজবোৰ প্ৰতিফলন আৰু এইবাৰ যে তাৰ পৰা বিদায় ল'ব লাগিব সেই কথাটো অতি স্পষ্ট কাৰণ তাৰ জনসাধাৰণে ধুবুৰী সংসদীয় সমষ্টিৰ ৰাইজে আজমলমুক্ত আৰু কংগ্ৰেছ মুক্ত ধুবুৰী বিচাৰিছে কাৰণ কংগ্ৰেছৰ যিগৰাকী প্ৰাৰ্থী তেওঁ সুদূৰ চামগুৰিৰ পৰা যোৱা তেওঁৰ বিৰুদ্ধে বহুত অভিযোগো আছে কৰ্কেইটাক ৰক্ষণাবেক্ষণ দিব পৰাটো নাই তাৰ উপৰিও বহুত অভিযোগ আপোনালোকে জানে গতিকে এটা সমস্যা বহুল অঞ্চলক কি ধৰণে প্ৰতিনিধিত্ব কৰিব আৰু অসম গণ পৰিষদ দলৰ ধুবুৰী বৰ্তমানৰ সংসদীয় সমষ্টিত কেইবাগৰাকীও বিধায়ক আছিল তাত ৰোট আছিল আৰু আমাৰ যিগৰাকী প্ৰাৰ্থী শক্তিশালী প্ৰাৰ্থী স্থানীয় প্ৰাৰ্থী বৰদিন আজমল বা ৰকিবুল চাহাবৰ দৰে বাহিৰৰ পৰা যোৱা প্ৰাৰ্থী নহয় খুব আন্তৰিকতাই আদৰি দিছে আৰু আমি নিশ্চিত যে তেখেতে নিশ্চয় এইবাৰ ধুবুৰী সংসদীয় সমষ্টিৰ পৰা জয়লাভ কৰিব আৰু বৰপেটাত ফণীভূষণ চৌধুৰী মই আগৰ পৰা কৈ আহিছোঁ তেওঁ অপ্ৰতিৰিদ্ধ কিন্তু শেহতীয়া যিটো পৰিৱেশ হৈছে দৃঢ়তাৰে কৈছোঁ এইটো তেওঁ অপৰাজীয় কাৰণ তেওঁ এটা অনুষ্ঠান নহ'লে আঠ বাৰকৈ এটা সমষ্টিৰ পৰা কেতিয়াও প্ৰতিনিধিত্ব কৰাৰ সুযোগ বঙাইগাঁও সমষ্টিৰ ৰাইজে নিদিলেহেঁতেন গোটেই সমষ্টিটোতে তেওঁ এতিয়া যথেষ্ট বঙাইগাঁৱৰ দৰে জনপ্ৰিয় হৈ পৰিছে ভাৰতীয় জনতা পাৰ্টীৰ কৰ্মকৰ্তা মিত্ৰ দলৰ অন্যান্য কৰ্মকৰ্তা অসম গণ পৰিষদৰ কৰ্মকৰ্তাসকলে উঠি পৰি ৰাইজৰ মাজত সোমাইছে আৰু দেশৰ মাননীয় প্ৰধানমন্ত্ৰীও প্ৰচাৰ কৰি গৈছে ৰাজনাথ সিং ডাঙৰীয়াও প্ৰচাৰ কৰি গৈছে আৰু মুখ্যমন্ত্ৰীয়ে ধাৰাবাহিকভাৱে বৰপেটা সংসদীয় সমষ্টিত মিটিং কৰিলে ধুবুৰীতো কৰিছে এতিয়া আমি ভাবোঁ যে ৰাজ্যখনৰ অন্যান্য আসনৰ লগতে ধুবুৰী আৰু বৰপেটাত অসম গণ পৰিষদৰ যি দুগৰাকী প্ৰাৰ্থী আছে মিত্ৰজোঁট সমৰ্থিত দুয়োগৰাকীয়ে ভালেসংখ্যক ভোটত তেখেতে বিৰোধীক পৰাজিত কৰি তাৰ পৰা জয়লাভ ভোটৰ ব্যৱধানটো মই নকওঁ কাৰণ আজি ইলেকশ্যন হৈ যোৱাৰ পিছত হিচাপ নিকাচবোৰ ভালকৈ কৰিলে আমি অলপ ধাৰণা কৰিব পাৰিম যে আজিৰ দিনটো গৈ লওক তাৰপিছত আমি আটাইকেইটা সমষ্টিৰে হিচাপ পত্ৰ লৈ আছোঁ সেইখিনি কথা নিশ্চিতভাৱে আমি এটা ধাৰণাৰ ভিত্তিত আপোনালোকক ক'ব পাৰিম তিনিগুণীয়া তিনিগুণীয়া কাৰণ তিনিগুণীয়া হ'বই এইটো এটা অতি স্পষ্ট হৈ পৰিছে আৰু প্ৰতিটো বিধানসভাৰ পৰা আমি খা খবৰ লৈছো বুথৰ পৰা খা খবৰ লৈছো তো ধৰণে এবাৰ সাপোর্ট জাবেদি ইসলামে লাভ করছি সব বরপেটাতো বিরোধীর এক হব নোৱাৰিলে তো বিৰোধী বিৰোধীয়ে ভাগ ভাগ কৰি নিৰ্বাচনত খেলিছে কাৰো ভাল নহ'ব সেইকাৰণে কোৱাটো বৰ্তান কিন্তু মাৰ্জিনটো বহুত বেছি হ'ব তেখেতৰ লোকসভা যাত্ৰাটো প্ৰধানমন্ত্ৰী অহা দিনাখনেই এশ শতাংশ নিশ্চিত হৈছে তাৰপিছত এতিয়া সকলো লাগি আছে যাতে বৃহৎ মাৰ্জিনত তেখেত বঙাইগাঁও সংসদীয় সমষ্টিটোৰ পৰা যাতে নিৰ্বাচিত হ'ব পাৰে আৰু আমি ৰাইজক ধন্যবাদ জনাইছোঁ যে প্ৰতিকূল বতৰ স্বত্বেও আজি ওলাই আহিছে আৰু আমাৰ বিশ্বাস যে শেষলৈকে প'ল পাৰ্চেণ্টেজ পলিং পাৰ্চেণ্টেজটো যথেষ্ট ভাল হ'ব আমাৰ আজি চাৰি তৃতীয় পৰ্যায়ৰ যি নিৰ্বাচন ৰাজ্যখনত হৈছে কেওটা সমষ্টিতে আমি ধাৰণা কৰিছোঁ যে ইয়াতো পলিং পাৰ্চেণ্টেজ ভাল হ'ব আৰু সচেতন ভোটাৰৰ মাজত আমিতো সকলোৱে বেছি ভাল আশা কৰে কাৰণ নিজৰ অধিকাৰ সম্পৰ্কে সচেতন গতিকে কোনো কাৰণতে যাতে কোনেও ভোট নিদিয়াকৈ নাথাকে গণতন্ত্ৰ এইটোৱে আটাইতকৈ এটা ডাঙৰ উৎসৱ গতিকে প্ৰত্যেকজন ভোটাৰে যাতে ভোটদান